অভিজ্ঞতা লাভ কৰিছো যেটো পৰিবেশৰ ওপৰত প্ৰকৃতিৰ ওপৰত যেটো মোৰ জ্ঞান আৰু চৰ্চা হৈছিল সেইটো সৰুৰে পৰা মই পাইছিলো মই যিখন হাবি গৈছো সেইখন ভাৰতৰ অন্তিম গণযুদ্ধ অসমৰ শেষ প্ৰাচয় সেই হাবিখনতে হৈছিল মগৰ সুতি নামৰ ঠাইত যাই হওক তাত সৰুতে দেখা গছ গছনিবোৰ সৰুতে দেখা চৰাই চিৰিকটিবোৰ দেখি পাবৰ কাৰণে জীৱ জন্তুবোৰ দেখি কাৰণে সেই হাবিখন সৃষ্টি কৰিছিল মই তেতিয়া উজনি অসমৰ প্ৰথম ৰেল লাইন তাত আছিল উজনি অসমৰ জাহাজ ঘাট কলিকতাৰ পৰা যোৰহাট ককিলামুখ বৰগুপ য'ত হাবিখন আছে তাত আছিল সেইটো 1965 চনত গৰা খুৱাই লৈ গৈ 10 কিলোমিটাৰ যেতিয়া অতিক্ৰম কৰি ৰেলৱে লাইনৰ জাহাজ ঘাট উঠি গৈছিল সেইবোৰ যোৱাৰ পাছত মই তৃতীয় শ্ৰেণীত যোৰহাট পালিগাঁৱত জজপৰ্টৰ পেচকাৰ অনিল বৰঠাকুৰৰ ঘৰত থাকি তাত পঢ়িছিলোঁ যিখন স্কুলত পঢ়িছিলোঁ নিচেই কাষতে স্কুলতে লাগে এখন বিজ্ঞানী কৃষি বিজ্ঞানী আছিল তেখেতৰ প্ৰেক্টিকেলি এল পি স্কুলৰ পৰা চাইছিল আৰু মোক সদায় গছপুলি ৰুবলৈ দিছিল মই ৰোৱা গছ এনো নমৰে আৰু মোক সদায় পাণপুলি ৰুবলৈ কৈছিল পাণপুলিয়ে মই ৰুলে হেনো নমৰে সেইকাৰণে গাঁৱৰ মানুহে তেতিয়া পাণপুলি ৰুবলৈ দিয়ে 25 পইচা 25 পইচাত বেদামগুটি কমচে কমে 1 কেজিমান পাওঁ 1979 চনত প্ৰলয়ং কৰি বানপানীত যেতিয়া তাত বহুত অভাৰ ফ্লাড হৈ গ'ল অভাৰ ফ্লাডতে বহুত জাবৰ জোঁথৰ আহি অৰুণাচল প্ৰদেশৰ পৰা আহি পেলাই তাত দেখা পোৱা গৈছিল শতাধিক সাপ জুন জুলাই মাহত আগতে জেঠ মাহত 12 কৰ মাৰে সেই বছৰ 23 কৰ মাৰিছিল গৰমৰ উত্তাপত শতাধিক সাপ পৰি সাপৰ মৃত্যুৰ বেদনাই সেইখন হাবি সৃষ্টি কৰে তেতিয়া ওচৰতে 5 কিলোমিটাৰমান আঁতৰত থকা দেউৰী সম্প্ৰদায়ৰ মানুহক খুৰাসকলক সুধিলোঁ দেউৰী এই যে সাপবোৰ মৰি গ'ল নমৰাৰ বাবে কিবা বেলেগ ব্যৱস্থা কৰিব পাৰিনে তেতিয়া তেওঁলোকে কৈছিল বিশ্বৰ এটাইতকৈ ওখ ঘাট ৰুবলৈ কৈছিল মোৰ তেতিয়া 13-14 বছৰ বয়স আছিল মই বুজা নাছিলোঁ পৃথিৱীৰ এটাইতকৈ ওখ ঘাট কি তেওঁলোকে তেতিয়া ক'লে বোলে বা বাঁহ হ'লে চাহ হ'ব চাহ হ'লে সাপ নমৰিব আৰু তই গছপুলি ৰুই গৈ থাক তেওঁলোকে 50টা বাঁহৰ মূৰা 25টা বাঁহ সেই সাপ মৰা ঠাইতে ঘেৰিলোঁ আৰু 50টা মাটি কলম আনি তাত ফুটা কৰি 5 দিনৰ অন্তৰত পানী দি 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 সেই বাঁহবোৰ লহপহকৈ উঠিল আৰু যিবোৰ গছৰ গুটি আহিছিল জাপত সেইবোৰ লহপহকৈ বাঢ়ি গ'ল বাই গছ ৰুওঁতে ৰুওঁতে 30 বছৰ অতিক্ৰম কৰিল 30 বছৰ অতিক্ৰম কৰোঁতে ঘাত প্ৰতিঘাতৰ মাজত 2008 চনত 150 হাতী আহিল মানুহৰ ঘৰ দুৱাৰ ভাঙি গোটেই শেষ কৰি দিলে তেতিয়া মোৰ ওপৰত জনসাধাৰণৰ আক্ষেপ আহিল যে তই হাবিখন নবনোৱা হ'লে এই হাতীজুম ইয়ালৈ নাহিলে হেজাৰ হেজাৰ মানুহে কৰত কুটাৰ লৈ আহিল লৈ আহিলে গছ কাটিবলৈ তেতিয়া মই ডিঙি পাতি দিছিলোঁ প্ৰথমতে মুখ কাটিব লাগিব তাৰপিছতে গছ কাটিব লাগিব গুচি গৈছিল গুচি যোৱাৰ পাছত নানান কৌশলেৰে সেইবোৰ সংৰক্ষণ কৰা হৈছিল 2010 চনত 25 জানুৱাৰীত এখন জিতু কলিতাই লিখা দৈনিক চন্দ্ৰভূমি আৰ্টিকলটো যেতিয়া ওলাই গ'ল ওলাই যোৱাৰ লগে লগে দূৰদৰ্শন আহিল DI365 আহিল টাইমছ অফ ইণ্ডিয়া আহিল আহি পেলাই আৰ্টিকলটো যেতিয়া উলিয়ালে টাইমছ অফ ইণ্ডিয়াত দিয়াৰ লগে লগে জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে ধৰিত্ৰী দিৱসৰ দিনাখন মোক মাতি নি 5 দিন 5 ৰাতি প্ৰতিটো গছ গছনি প্ৰতিটো জীৱ জন্তু প্ৰতিটো চৰাই চিৰিকটিকে অধ্যয়ন কৰি পেলাই তাত ৰাতি 3টা বজাত মোক ভাৰতৰ বাবে প্ৰথম অৰণ্য মানৱ সন্মানটো দিলে ফৰেষ্ট মেন অফ ইণ্ডিয়া সন্মান মোক 3টা বজাত ফোন কৰিছে দেশৰ আগশাৰী ইউনিভাৰ্চিটিত দেশৰ গৌৰৱতাৰ কাৰণে তোমালৈ শুভেচ্ছা জনাইছে মই দুখ সুখকৈ কান্দি দিছিলোঁ মই অসমৰ বদনাম দিল্লীত ক'ব নাপায় বা আনত ক'ব নাপায় বুলি মই কোৱা মোৰ মনত দুখ এইটোৱে অসমত 3খনকৈ ইউনিভাৰ্চিটি আছে
নিচে কাহতে কৃষি বিশ্ববিদ্যালয় আছে, নিচে কাহতে টুকুরাই চাহ গবেষণা কেন্দ্র আছে, নিচে কাহতে রিসার্চ লেবরেটরি আছে। জওহরলাল নেহরু ইউনিভার্সিটিয়ে সেই শুকান বালির মাজের সেই হাবির পর মাতি নি মোকন মাতিছে, সেইটো একচেপ্ট থাকি জানো। সেইটো দিয়ার পছত আহিল, অহার পাছত আকো মাতিলে বোম্বে চন্দ্র মুখানন্দ সংগীতা সভা, এপিজে আব্দুল কালাম সারের এনজিও, তাত 60 কেজি ডায়মন্ড চেয়ার 2,50,000 টাকা চেক দি মূরার হাত দি কইছে, বিশ্বর এটাইতকৈ ভাল কাম করার কারণে তোমাক এই উৎসাহ উদ্দীপনা দিব কারণে এই অ্যাওয়ার্ড দিছে, আর তুমি পৃথিবীর কারণে বহু করবলকে আর করে যা। তেনেকা এজন কুয়া মানুষ আজি ভারতত নালাগে, বিশ্বত নাই। 40 বছর মূরত যেটা 60টা শগুন দেখিছিল মই ভাবিছিল বহুত দূরলৈ যাব পাম। পিছদিনাখন মাতিছে ইউএন গ্লোবেল কনফারেন্স পেরিস, সেই কারণে পেরিসলৈ গৈ জিতু কলিতাক কৈছিল মোক গছে কাপড় পিন্ধাইছে, চৰাই সাত সাগর টেয়া নদী পার করে ইউরোপ মহাদেশ পাইছে, আনে পোৱা নাই। সেই কারণে মই প্রকৃতির অবদানে গোটে গোটেই পৃথিবীক দেখিলো, সূর্য উঠা দেশের পৰা সূর্য পোৱা দেশ ঘুরে আইছো। যাই ভারতের বহু কঠিনতা আহি পৰিছে, এই কারণে আহি পৰিছে 2020 চনত বিশ্বৰ ভিতৰত জনসংখ্যা বেছি হ'ব, তেতিয়া আমি জীয়াই থাকিম নে নাথাকিম। তোমালোকক দেখিলে এনেকুৱা দুখ লাগে, আমাৰ মোৰতো বয়স হৈছে, মই কিমান দিন থাকিম, কিন্তু তোমালোকলৈ বহুত আশা আকাংক্ষাৰে মোৰ এতিয়া যদি গছৰ দিনে পৃথিৱীক লৈ যায়, পেৰিছত যিজোপা গছ ৰুই আছিল ইউএন গ্লোবেল কনফাৰেন্সত, সেইজোপা এতিয়া 16 ফুট টেকনোলজিয়ে হোক, যিমান যি সাইন্টিস্টে হোক, বিজ্ঞানী সকলে ঘোষণা আগতে পৃথিবী ধ্বংস করার পিছত আকৌ মঙ্গল গ্রহলৈ যাব, পৃথিবী শেষ হব, কিন্তু আমি এই ভারতীয় 125 কোটি মানুষের কি অবস্থা হব 2020 চনত, যে বিশ্বৰ ভিতৰত জনসংখ্যা বেছি হৈ যাব, আমাৰ ক্লাইমেট চেঞ্জ কিমান হ'ব পাৰে, গৰম উষ্ণতা কিমান বাঢ়িব পাৰে, সেইটো অনুভৱ কৰে। সেইকাৰণে দৰকাৰ হৈছে এই কোন পৃথিৱীত তোমালোকলৈ এইটোৱে গুচি যাওঁ, পৃথিৱীখনক সেউজীয়া কৰাৰ তোমালোকৰ কৰ্তব্য আছে। যিদিনা পৃথিৱী সেউজীয়া হৈ নাথাকিব সেইখন পৃথিৱী ধ্বংস হৈ যাব, যি যিমানে ৰিচাৰ্জ নকৰক, যি মঙ্গল গ্রহতে ঘর নবনা, পাখিবোরতো মানুষ যাব নয়, মুষ্টিমা দুই এঘর যাব পাৰিব, পাখিবোরতো মানুষ যাব, সেইকাৰণে গধুর দায়িত্ব আহি পৰিছে। জওহরলাল নেহরু দিনৰ পৰা মই দেখিছো যে ভারতবর্ষত বন মহোৎসব পালন করে, হেজার হেজার কোটি কোটি পুলি উগালি আনি লোয়া ছোৱালী স্কুল কলেজত দিয়ে, কিন্তু স্কুল কলেজ গছ এজোপাও নাই। সেইদৰে সুইডেনৰ স্টকহোমত 113 রাষ্ট্রই ঘোষণা করেছে 1972 চনত বিশ্ব পরিবেশ দিবস, মানে তেতিয়া ক্লাইমেট চেঞ্জৰ কথা চিন্তা কৰিছে, ঘোষণা কৰিলে। ভারতবর্ষত কি কৰিলে 1973 চনত কিতাবৰ অন্তর্ভুক্ত হল, তাৰপৰা পালন কৰে বিশ্ব পরিবেশ দিবস, ভারতের বিভিন্ন স্কুল কলেজত যা একেটা গাঁততে বিশ্ব পরিবেশ পালন কৰে, কিন্তু গছ এজোপা নাই। ভারতীয় শিক্ষাটো এনেকুৱা নেকি, ডাঙরবোৰে গছ কাটে আর সৰু সৰু ল'ৰা ছোৱালীক উঠি অহা গছ পুলি উগালি জানো, সেইটো হৈছে, তাৰ বাদে একোৱে হোৱা নাই। সেইকাৰণে এতিয়া দৰকাৰ হৈছে শিক্ষাটোক অগ্ৰাধিকাৰ দি এনভাইৰনমেণ্টেল চায়েন্স পৰিৱেশ বিজ্ঞান LP স্কুলৰ পৰা দিব লাগিব, আৰু পৰিৱেশ শিক্ষক নিয়োগ দিব লাগিব, পৰিৱেশ বিশ্ববিদ্যালয় দিব লাগিব, যেতিয়া প্ৰেক্টিকেল আৰু এডুকেশ্যন এণ্ড ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰাষ্ট্ৰপতিৰ আণ্ডাৰত থাকিব লাগিব, তেতিয়া ইক'চিষ্টেমত বেলেঞ্চ যিটো আছে পৃথিৱীত সেইটো চিপত ৱৰ্ল্ডত জাৰ্মানী মানে ক'তো নাই। গতিকে আমাৰ দেশত প্ৰয়োজন হৈছে, আমাৰ দেশত জনসংখ্যা বেছি হৈ যাব, বেছি হৈ গ'লে ক্লাইমেট চেঞ্জ বহুত বেছি হৈ যাব। সিদিনা মহাৰাষ্ট্ৰ সংঘ সভাই সুধিছে আপকো ভারত সরকার ইন্ডিয়া স্টেট গভর্নমেন্ট কে দেগা, দেশ কে দেগা, মেরা জরুরত নেই হ্যায়,
देश के लिए मैं क्या करूंगा यही मेरे साथ ইকনমিকেল ফ্রম ক্লাইমেট চেঞ্জ তার 20,000 দর্শক আছে বিশ্বর 200 দেশের মানুষ আছে তেতিয়া মই কৈছো যে ভারতের পর দুটো এক্সা গেছিল মোক মাতিছে যে আপনার ইকনমিকেল উপর ইমান গুরুত্ব 1 মিনিট সময় উঠাটো বন্ধ করে রাখক অক্সিজেন কিমান প্রয়োজন হব গছে যদি অক্সিজেন দিয়ে তাত থাকা 20,000 দর্শকে নিজে যেভাবে এজোপাকে গছ রোক আর সমগ্র বিশ্বই 700 কোটি মানুষ এজোপা এজোপা নিজে যেভাবে গছ রোক পৃথিবী ক্লাইমেট চেঞ্জ পা বাঁচি যাব নহয়তো নয় আর মূল কর্তব্য হয়েছে যিমান দিন জিয়াই থাকো পৃথিবীক সেউজী করা আর ভারতের বিভিন্ন রাজ্যত যা সৌ এন জি এমত গেছিল ঔরঙ্গাবাদ এডুকেশন মিনিষ্টার কৈছিল তেখেতকো কৈছো এইবোৰ কথা যে শিক্ষাটোক অগ্রাধিকার দি গোটেই সাবজেক্টটো একদম প্র্যাকটিক্যালি কৰিব লাগিব যেতিয়া এটা লৈ এল পি স্কুলত নাম লগাব এজোপা গছ ৰুব আর সেই গছজোপা 5 বছর কি ডাঙৰ কৰিব লাগিব তেতিয়া প্র্যাকটিক্যাল গেলে পাস হব পরীক্ষা পিছর 5 বছর একটা লোক এজোপা রুব বিশ্ববাসী কি তেতিয়া ভারতবর্ষত বছরি কিমান লড়া এডমিশন ল 2 বছর কিমান হব 3 বছর কিমান 4 বছর কিমান 5 বছর কিমান 10 বছর ইন্ডিয়ায় গ্রীন হয়ে যাব সেইখিনি লড়াই আদিম যুগত সংরক্ষণ নকৰা তাহাতে কৰিব ইহঁতে ৰোৱা গছ কোনোদিন কাটিবলৈ নিদিব ইহঁতৰ গছৰ ওপৰত পৰা চৰাই মাৰিব নিদিব ইহঁতৰ গছৰ তলত থকা জীৱ জন্তু মাৰিব নতুন পৃথিৱী তাহাতে গৈ অন্য ধৰণে এতিয়া গুজৰাটত অতুল কোম্পানীটোত কৰিছে 5,000 ল'ৰা ছোৱালী আছে তাহাঁতৰ এতিয়া প্ৰেক্টিকেলি উৰিষ্যাত কিছুমান কৈছে আশা কৰ্মীলৈকে সেইবোৰ ক'ব লগা আছে আশা কৰ্মীয়ে ল'ৰা ছোৱালী জন্মই চফা কৰাই নহয় কথা পাতিব পৰা স্কুললৈ নিবৰ সময়তকে তাহাঁতৰ গছপুলি ৰোৱা হৈ যায় এই গোটেই চিষ্টেমটো যদি কৰে আমার সুন্দর ভারতবর্ষ সুন্দরকৈ গড়া আমার পৃথিবীর বুকত 1 নম্বর স্থানতে থাকিব সেই কারণে ভারতে সমগ্র বিশ্বক নেতৃত্ব দিব লাগিব গোটেই বিষয়টো যদি এডুকেশনটো গোটেই অগ্রাধিকার দি যদি এনভায়রনমেন্টাল সায়েন্স পরিবেশ বিজ্ঞান পরিবেশ শিক্ষক পরিবেশ বিশ্ববিদ্যালয় দি দিয়ে নয় তেতিয়া আমি ইকোসিস্টেমত জিয়াই থকা পৃথিবীর আদর্শ সমগ্র বিশ্বক নেতৃত্ব দিব লাগিব ভারতে পৃথিবীর এনে বস্তু নাই কোনো জীৱ জন্তুৱে হাত পেনে মানুহক মাৰিবলৈ নাযায় কিন্তু জীৱশ্ৰেষ্ঠ মানুহে এটাবোৰ মাৰি ভক্ষণ কৰে আৰু ৰাজ্য বোলে কিছু আছে ৰাজ্য মানুহে আৰু কোনো ৰাজ্যটো কোনো সব প্ৰাণী জগত সব মানুহে খায় সেইকাৰণে গধুৰ দায়িত্ব আছে আমি যদি প্ৰকৃততে মানুহ হওঁ তেতিয়াহ'লে আমাৰ জ্ঞান আয়ত্ত কৰিবই লাগিব গছৰ পৰা জ্ঞান হবলৈ বহুত ভাল গছৰ তলত যদি থাকে তেতিয়াহ'লে চাবচোন কিমান শীতল মগজু কি চিন্তা কৰিব নোৱাৰে আগৰ কবিসকলে সুন্দৰ সুন্দৰ কবিতা লিখে এতিয়া কবিয়েতো নিলিখে এতিয়া কবিয়ে অল উঠিল টক গছৰ লগাই কটো মোৰ বন্ধু দায়িত্ব আছে আমি গছক ভাল পাব লাগিব গছৰজনীয়ে প্ৰকৃতিক ভাল পালে পৃথিৱীক ভাল পাব পাৰিব পৃথিৱীক ভাল পাব পাৰিলে সমগ্ৰ বিশ্বৰ প্ৰাণী জগত ভাল পাব পাৰিব নহ'লে কাকো ভাল পাব না আৰু উপাসনা ইমানে 3টা বস্তুৰ ভিতৰতে উপাসনা আছে অন্য উপাসনা নাই এনে বৃহৎ বৃহৎ আত্মালিকা বোলে ৰাতিপুৱা পৰা তেল জ্বলাই জ্বলাই খাবলৈকে নাই তেল জ্বলাই জ্বলাই প্ৰদূষণ কৰাতকৈ মুঠৰ ওপৰত প্ৰকৃতিক সংৰক্ষণ কৰি প্ৰকৃতি গছ গছনি ৰক সেইটোৱে আমাৰ কৰোৱে এতিয়া আপুনি না ভূপালত যিবোৰ দৰে ফৰেষ্ট মেনেজমেণ্টত যিটো পঢ়িছে ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেষ্ট মেনেজমেণ্ট যিবোৰ পঢ়িছে তোমালোকলৈ যাবা যে বিদেশলৈ যাবা তাৰ যিবোৰ বিষয় পঢ়িছে এইটো ভাৰতবৰ্ষত চাকৰি তোমাক কম পইচাতে কৰা কম পইচা কৰা বিদেশলৈ গুচি নাহিবা সেইদৰে ইউৰোপ বিশ্ববিদ্যালয়ত 12 জন ল'ৰা ছোৱালী পাব তোমালোক উচ্চ শিক্ষা ল'বলৈ সাত ঠাকৰ তেওঁলৈ পাৰ হৈ আহিবা তোমালোকে ইয়াতে বিয়া পাতিবা ইয়াতে থাকি যাবা
তোমালোকৰ দেখলৈ কেতিয়া যাবা বুঢ়া বয়সত মৰিব সময়ত মৰাশটো ইহঁতৰ দেশত পুতিব নিদিয়ে কাৰণে আমাৰ দেশলৈ আহিছে এই মৰাশটো লৈ আহিব নোৱাৰে এইকাৰণে উচ্চ শিক্ষা শেষ কৰি আমাৰ দেশলৈ ঘূৰি আহি কম পইচাতে কৰা আমাৰ দেশৰ উন্নতি সাধন কৰা পঢ়াৰ সাৰ্থকতা তেতিয়াই যোৱা উচ্চ শিক্ষা লাগে কিন্তু তাত থাকি নাযাব ছোৱালীসকল ছাত্ৰ ছাত্ৰীসকলক কৈছো তোমালোক তাত থাকি নাযাব আমাৰ দেশত কৰিবলগীয়া বহু কাম আছে 1993 চনত যেতিয়া ভূমিকম্প হৈছিলে তাত এজনো মানুহ নাই 18খন গাঁৱত এজনো মানুহ নাই তেতিয়া গভৰ্ণৰকে চিফ মিনিষ্টাৰক ক'লো যে আপুনি এইটো নহয় যিমানখিনি মানুহ মৰিল 10,000 মানুহ মৰিল তাহাঁতৰ নামত ফলক নামত নাম লিখি এজোপা এজোপা গছ ৰুই দিয়ক তাহাঁতৰ জেগাত ইয়ন মৰিও মৰ নামটো সদায় থাকি যাব সেইকাৰণে সেইটো তাত কৰিবলৈ কৈছে কৰিছে এইবছৰ আৰু সেইটো বহুতখিনি কাম কৰিবলৈ কৈছোঁ আৰু আশা ৰাখিছোঁ ভাৰতবৰ্ষৰ সোনকালে হওক যদি এজন মানুহে ৰাজস্থান মৰুভূমি ৱাটাৰ মেন অফ ইণ্ডিয়া ৰাজেন্দ্ৰ সিঙে 30,000 ডেম বনাই বৰষুণৰ পানী সংৰক্ষণ কৰি কৰি তাত ফৰেষ্ট ডিপাৰ্টমেণ্টে বনালে তাত জীৱ জন্তু চৰাই চিৰিকটি আছে তেতিয়া ৰাজস্থান সকলো ডেভেলপ হৈছে যদি ৰাণা প্ৰতাপ সিঙৰ দিনত তামখিনি গান গাই বৰষুণ দিয়াব পাৰিছে আমাৰ গায়কসকলে গান গাই গছ কিয় ৰুব নোৱাৰে বৰষুণ দিয়া ৰাজস্থান ফিউজিকল ভাৰতৰ ভিতৰত ক্লাইমেট চেঞ্জৰ পৰা ৰাজস্থান বহুখিনি উন্নত হ'ল এতিয়া গুৱাহাটী গৱেষণা কেন্দ্ৰৰ চাইণ্টিষ্টসকলে আহি বোলে মই বোলে আপোনালোকে কি কৰিব নেচাৰেল যিটো আছে সেইটো কৰক এইবোৰ প্ৰকৃতি ধ্বংসকৈ প্ৰকৃতি ব্ৰহ্মপুত্ৰক অন্যায় কৰা হৈছে এইটোনো কি কৰিলে মই বোলো উত্তৰে দক্ষিণে মহাবাহ ব্ৰহ্মপুত্ৰ শতিয়াৰ পৰা ডুবুলৈ মকাল বাঁহ ৰ'ব মকাল বাঁহ ওপৰলৈ যিমান যায় তললৈ সিমান যায় চাৰিওটোত সিমান যায় আৰু তাই এজোপা খোৱালিয়ে এজোপা নিচিনা পানীটো মাজলৈ গুচি যাব গৰা খোৱাব নোৱাৰে আৰু সেইবোৰ কাম নকৰিব তেওঁলোকে ৰিচাৰ্জ কৰি পেলাই লৈ গৈছে খানি খুলুটি চাইছে সঁচা নে মিছা বোলো ৰিচাৰ্জ কৰে কি কৰে কৰক দৰকাৰ নাই আৰু যিটো কৈছে তেতিয়া মানুহৰ অৰ্থ সামাজিক সেইখিনি উন্নতি হ'ব সেইদৰে চেন্নাই আয়ুৰ্বেদিক কোম্পানীত সুধিছে মোক সুধিছে যে অসমৰ অৰ্থ সামাজিকৰ কথা কেতিয়াবা চিন্তা কৰেনে মই বোলো কৰোঁ অসমৰ অৰ্থ সামাজিক কৰ বুলি ক'বলৈ গ'লে শদিয়াৰ পৰা ডুবুৰীলৈ কিমান হেক্টৰ ভূমি এনেই আছে মাথাবিলাক কিবা বিজ্ঞান সম্পৰ্কে বালি শুকাই দি থৈছে মানুহ মাৰিবলৈ থৈছে ইফালে নদীখনক অন্যায় কৰিছে ইফালে পানীয়ে পুৰি নাই মানুহ মাৰিব কি পাতে তাৰ অৰ্থ সামাজিক নাৰিকল গছ গৰা খোৱালেও কোনোদিন হালি নপৰে থিয়কে থাকে কামুচ মাৰি দিয়ে মাথাবিলাকত মাথাই কাষত থকা মানুহক বীজজোপা কৰি দিয়ে তাৰ গুটিজনক সেই মানুহকে পাব নাৰিকল তেলৰ উদ্যোগ হ'ব নাৰিকল চুটলিৰ উদ্যোগ হ'ব ইকনমিকত ডেভেলপ হ'ব মকাল বাঁহ বা পেপাৰ মিলত তুমি কাটিলেতো শেষ হৈ নাযায় গড়াইটো সম্পূৰ্ণ নখৰা গতিকে তেনেকুৱাবিলাক বিজ্ঞানী আঁচনি বস্তু নেচাৰেল কৰক প্ৰকৃতিৰ লগত সম্বন্ধ ৰাখি চববোৰ কৰক তেতিয়া আমি পৃথিৱীৰ ভাৰসাম্যটো চব ৰক্ষা তাৰ বাবে বিকল্প ব্যৱস্থা সিদিনাখন মোৰ লগত চেল টেক্সৰ চুপাৰী নেদা এই তই ক'ত ঘৰ বনালি বোলে মই হেৰি গুৱাহাটীত ফ্লেট বনাইছোঁ মই চাবি তইহে আগত মৰি দিয়ে সেইকাৰণে বহুবিলাক এইবিলাক চিন্তা চৰ্চাবিলাক নিজে কৰি ল'ব মানে নেচাৰেল হ'ব লাগে আগৰ দিনৰ মানুহবিলাকে বিজ্ঞানী আছিল তেওঁলোকৰ বিজ্ঞানত প্ৰকৃতিৰ লগত সমন্বয় ৰাখি কৰিছিল কোনোদিন মানে বাধাগ্ৰস্ত কৰি কৰা নাছিল তেওঁলোকে জানে আজি বৰষুণ দিব দিয়ে দিয়ে কিন্তু এতিয়া কিমান কমে এতিয়া টেকন'লজিত যদি সৌকিদিনাখন বাংলাদেশ আছিল 5খন দেশত তাত যদি টেকন'লজি অক্সিজেনে নহয় টেকন'লজি আমি গ'লে কেনেকৈ যাবা তুমি হয় 5 মিটাৰ অক্সিজেন যদি নহয় তেতিয়া কেনেকৈ যাবা অক্সিজেন যদি নাথাকে সেইকাৰণে টেকন'লজিয়ে গছ পুলি ৰুবই লাগিব আৰু সকলোৱে গছ গছনিৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব ইয়াকে কৈ মোৰ বক্তব্যটো সামৰণি মাৰিছোঁ।